10টা বজাৰ পিছত জকালি 10 বজাৰ পিছত আমি জিলাখনৰ বিভিন্ন জায়গাত তখন তলত দিয়ক সবে লগ তোমাৰ ওপৰতে জিলাখনৰ বিভিন্ন জায়গাত আমি অপারেশন চলাই আছো কালিও আমি তেনেকে 5টা মান জায়গাত আমি সাকসেছ হৈছো আমি বৰবৰ থানা এৰিয়াত এজন মানুহ তাত এজন এৰেষ্ট কৰিবলে সক্ষম হৈছো তাতো 8.5 গ্ৰাম ব্ৰাউন সুগাৰ পাইছো আৰু ইয়াতে আমি খৰঠনা এৰিয়া আপোনাৰ কাওয়েমাৰি এৰিয়াত আমি পাইছো গাঞ্জা 3.5 কেজি 57,000 কেচ আৰু বাইক 3খন মুড়ি কলমত পাইছো 12 গ্ৰাম পাউডাৰ কাপ সিৰাপ পাইছো আৰু ভুঁয়াপতিত পাইছো আমি তেনেকে কাপ সিৰাপ পাইছো গাঞ্জা পাইছো আৰু আজি আপোনাক জানাই কালি আমাৰ যেটো ৰাইডাৰ স্কোৱাড পৰহি আমি গঠন কৰিছো কালিও তেওঁলোকে এটা সাকসেছ হৈছে আজিও পুৱা তেওঁলোকে প্ৰায় 1000 লিটাৰ চুলাই সৈতে এটা ঘাটি তেওঁলোকে হেৰি ধ্বংস কৰিছে এই ডিমু চাৰিআলি এৰিয়াত আৰু আমি তাতো 3জন মানুহ ব্যক্তি এৰেষ্ট কৰিবলৈ সক্ষম হৈছোঁ যোৱাকালি ভিতৰত আমি টোটেল যোৱাকালি 10টা বজাৰ পিছত আমি এতিয়ালৈকে 14জন মানুহ আমি এৰেষ্ট কৰিছোঁ আজি